হেল্ল' গাইজ, গুড মৰ্ণিং। আজি ৰাতিপুৱা চাহ কাপৰ সৈতে আজি ব্লগটো আৰম্ভ কৰিছোঁ। তেনেহ'লে ব্লগটো শেষলৈকে চাই থাকিব। তুমি শুই উঠে তো কি লছা? পিটপিট শুই উঠে পিটপিট ল নেকি? হেই গাইজ, পূজা চাই আহিলোঁ আৰু দিনতে গ'লোঁ 11টামান বজাত। ইয়াত দিনত হয় এখন পূজা, ৰাতিপুৱাৰপৰা গধূলি সময়লৈকে হয়। দিনতে বহুত মানুহ হয়। ভিডিঅ' কৰি আনিছিলোঁ, মই শ্বেয়াৰ কৰিম বাৰু। বেছি দূৰ নহয় ঘৰৰপৰা, আৰু জানো ক'ত চাবলৈ যাওঁ, একো ভবা নাই এতিয়ালৈকে। যদি যোৱা হয় বেলেগ ক'ৰবালৈ তেতিয়া নিশ্চয় দেখুৱাম। এইটো আজি ল'ৰাটোকে দেখুৱাই আনিলোঁ দিনত গৈ। এতিয়া কাপোৰ কানি সলাই লওঁগৈ, পাছত লগ পাই আছোঁ।
আছোঁ। বোমা এটা হ'লে আন্ধাৰে হ'ল। মাংসখিনি মাক চাবলৈ কৈ আহিছোঁ। হেই গাইজ, ব্লগটো আৰু বেছি দীঘল নকৰোঁ, ইমানতে শেষ কৰোঁ। এতিয়া 9টা বাজি গ'ল, মই ভাত পানী খাই আজৰি হ'লোঁ। তেনেহ'লে আজিলৈ ইমানেই। মোৰ আজি ব্লগটো চাই কেনে পালে কমেণ্ট কৰি জনাব। এয়া মইনা হ'লে মই এতিয়া শুওঁ আৰু।